মহানগরীত চাঞ্চল্যকর ঘটনা। বলপূর্বক ঘর প্রবেশ করে ধর্ষণের অভিযোগ প্রেমিকর বিরুদ্ধে। অরুণাচলৰ যুবকৰ ধৰ্ষণৰ বলি অরুণাচলৰে যুৱতী। প্ৰথমে দেখুৱাই লৈছো এই যুৱকজনক। এই যুৱকজনৰ নাম টেনজিং দৰ্জি। যুৱকজনৰ ঘৰ অরুণাচলৰ টাৱাঙত। এইগৰাকী টেনজিং দৰ্জিৰ বিৰুদ্ধে উত্থাপন হৈছে ধৰ্ষণৰ গুৰুতৰ অভিযোগ। অভিযোগ অনুসৰি টেনজিং দৰ্জিয়ে বুধবাৰে দুপৰীয়া গুৱাহাটীৰ হেঙৰাবাৰীৰ ৰূপকুঁৱৰ পথৰ এটা ঘৰত বলপূৰ্বকভাৱে প্ৰৱেশ কৰি ওপৰ জুপুৰি ধৰ্ষণ কৰে এগৰাকী যুৱতীক। সেই সময়ত কোঠাত অকলশৰে আছিল যুৱতীগৰাকী। আৰু বুধবাৰৰ সন্ধিয়াই ভুক্তভোগী যুৱতীগৰাকীয়ে দিছপুৰ থানাত দাখিল কৰে এজাহাৰ। আৰু এজাহাৰৰ ভিত্তিতে নিশাই ছয় মাইলৰ পৰা টেনজিং দৰ্জিক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। ছিক্স মাইলৰ পৰা ধৰা হৈছে, ছিক্স মাইলৰ সেইখিনি ভাড়া ঘৰ তাতে, তাৰ পৰা ধৰা হৈছে। ইয়াত সকলোৱে মানে 11টা বজাত ৰিপৰ্ট হৈছিলে, 11:30 বজাত ৰিপৰ্ট হৈছিলে। তাৰপিছত এইবোৰ চব আমাৰ ছিনিয়ৰ অফিচাৰ, চি পি ছাৰ, জইণ্ট চি পি ছাৰ, ডি চি পি ছাৰ, তেওঁলোকক সকলোকে জনোৱা হৈছে। আৰু তেওঁলোকৰ তৎপৰতাত, তেওঁলোকে তেওঁলোকৰ ইনষ্ট্ৰাকশ্যন মতে আমি এইটো ধৰা হৈছে। তেওঁলোকৰ অৰুণাচলত, অৰুণাচল টাৱানত ছোৱালীজনীও সেইটো অৰুণাচল টাৱান। কিন্তু সমগ্ৰ ঘটনা সন্দৰ্ভত অভিযোগ অস্বীকাৰ কৰিছে অভিযুক্ত যুৱকজনে। যুৱকজনৰ মতে এয়া ষড়যন্ত্ৰ। অভিযোগ দাখিল কৰা যুৱতীগৰাকী আছিল তেওঁৰে প্ৰেমিকা। ও লড়কি কো পেছান দে, মেরা গার্লফ্রেন্ড থা, আমি না ফসে ইয়ার। আবি দেখি আপ ভিকটিম কা, আবি আপ লোগনে কভার কিয়া হোনে সে, ভিকটিম কা আপ বডি দেখি, হ্যাঁ উসকো আগর রেপ কিয়া হোনে সে, ও ইতনা এসে কেসে, এসা এসে উসকা বদন দেখি না, কোই উসকো রেপ কিয়া হোনে সে, এসে থোরি না বদন হোতে। কিন্তু সমগ্র ঘটনার সন্দর্ভত কোন হসা কোন মিছা আরক্ষীর সঠিক তদন্তর পিছতে ফাদিল হব প্রকৃত রহস্য। ভিডিও জার্নেলিষ্ট অনু সিংৰ সহযোগত প্ৰবাল প্ৰতিম ডেকাৰ, ৰিপৰ্ট দ্য নিউজ প্লাছ।